এটা ভালুক বনাই লয়, হ্যাঁ ভালুক বনাই লয়, তেওঁক মানে ভালুক সাজ পিন্ধায়, বিভিন্ন প্রকারে ভালুকৰ দৰে কৰি লব, কৰি লৈ ঘৰে ঘৰে মানে মাগে গৈ আৰু সেই লাখুটিটো মাৰি মাৰি, আঘোণ মাহৰ পূৰ্ণিমা হ'ল, মহ খেদিব হুকুম হ'ল বুলি। অঁ, এইটো মানে মহ খেদা উৎসৱ, খেদা উৎসৱ। এইটো আপোনাৰ বড়োতে কি বুলি ক'ব? বড়োবিলাকে মানে এনে আচলতে তেনেকুৱা নাই, এইবোৰ বেলেগৰ পৰা শিকায় এইবিলাক, আমাৰ নিজাববীয়া তেনেকুৱা নাই। আমি ইয়াত আহি বিভিন্ন প্ৰকাৰৰ মানুহ লগ পোৱা হৈছোঁ, এতিয়া সেইবিলাক মানে কিছু বস্তু আদৰি লৈ হৈছে। যেনে ট্ৰাইবেলবিলাকে সাধাৰণতে বোৱাৰী হ'লেও সেন্দুৰ নিপিন্ধে, সেন্দুৰৰ পূজা নাইয়ে, কিন্তু এতিয়া আমি আৰ্যবিলাকৰ পৰা, আৰিয়ানসকলৰ পৰা বহুতখিনি আমি ধাৰ কৰি লৈছোঁ, আৰু সেইটো এতিয়া পৰম্পৰাই হৈছে আমাৰ, পৰম্পৰা আছে, সেইটো নহ'লে নচলে।